নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইফ ডিএল ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ যাৰ যাৰ ৰেচন কাৰ্ড আছে সেইসকলৰ বাবে এটি ভাল খবৰ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ আপোনালোকক। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আমাৰ যিসকল ব্যক্তিৰ ৰেচন কাৰ্ড আছে, খাদ্য সুৰক্ষাৰ যিখন কাৰ্ড আছে আমাৰ ঘৰত, প্ৰায় সকলোৰে ঘৰত আছে, তেখেতসকলৰ বাবে এটি ভাল খবৰ। বন্ধু বান্ধৱীসকল, আমি বৰ্তমান যিটো চাউল পাই আছোঁ ৰেচন কাৰ্ডৰ, সেই চাউলটো আমি 3 টকাত কিনি আছোঁ দোকানীৰ পৰা, সুলভ মূল্যৰ দোকানীৰ পৰা। সেই বিষয়ৰ ওপৰত এটি ভাল খবৰ, 1 মাৰ্চৰ পৰা ৰাইজে 1 টকাত পাব 1 কেজি চাউল। বাগানৰ শ্ৰমিকৰ বাবে বিনামূলীয়া হ'ব চাউল। যিসকল আমাৰ চাহ শ্ৰমিকসকল আছে, বাগানত কাম কৰা মানুহ আছে, তেখেতসকলৰ বাবে বিনামূলীয়া হ'ব সেই চাউলখিনি। দুৰ্নীতি ৰোধ কৰাৰ বাবে স্বচ্ছ প্ৰক্ৰিয়াৰে বিতৰণ কৰা হ'ব এই চাউলখিনি। এই মন্তব্য আগবঢ়াইছে বিত্তমন্ত্ৰী শ্ৰদাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। গাঁও পঞ্চায়তৰ সমবায় সমিতিৰ সম্পাদক সভাপতিৰ লগতে অসামৰিক যোগান বিভাগৰ বৈঠকত এই কথা ঘোষণা কৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। এই মন্তব্য আগবঢ়ায় বন্ধু বান্ধৱসকল, আকৌ শুনক, 1 মাৰ্চৰ পৰা ৰাইজে 1 টকাত পাব খাদ্য সুৰক্ষাৰ যিখন কাৰ্ড আছে, সেই কাৰ্ডখনৰ যিটো 3 টকীয়া চাউল আছিল, সেই 3 টকীয়া চাউলটোৰ 1 মাৰ্চৰ পৰা 1 টকাত চাউলখিনি পাব। চাউল বাগানৰ শ্ৰমিকৰ বাবে বিনামূলীয়া হ'ব চাউল। বাগানৰ কাম কৰা যিসকল ব্যক্তি আছে, সেইসকলৰ বাবে বিনামূলীয়া হ'ব সেই চাউলখিনি। বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভাল খবৰটো ইমানেই আছিলে। যদি আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে, তেতিয়াহ'লে আপোনাৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰিব। আৰু এটা ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আনক শ্বেয়াৰ কৰিব। আৰু শেষত আকৌ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক। তো আজিলৈ ইমানেই। থেংক ইউ, ধন্যবাদ। জয় অসম।